নমস্কাৰ, মই বকুল। মই আকৌ এটা নতুন চেনেল খুলিবলগীয়া হ'ল, কাৰণ মোৰ আগৰ যিটো পুৰণা চেনেল আছিলে সেইটো ব্লক হৈ আছে বৰ্তমান। ব্লক হোৱা প্ৰায় আজি 2 মাহে হ'ল ব্লক হৈ থকা, আৰু মই চেনেলটোত কোনো ভিডিঅ' আপলোড দিব পৰা নাই, নতুন ভিডিঅ' আপলোড দিব পৰা নাই সেই চেনেলটোত বন্ধ হৈ থকাৰ বাবে। আৰু মই সেইকাৰণে এই নতুন চেনেলটো খুলিবলগীয়া হ'ল। আৰু কেতিয়া সেই চেনেলটো খুলিব মই বিশেষ নাজানো, সেইকাৰণে মই আগৰ চেনেলটো অপেক্ষা নকৰি এই চেনেলটো খুলিলোঁ। আৰু মোৰ যিটো আগৰ পুৰণা চেনেল আছিলে তাত বহুতো কমেণ্ট আহি থকা আছিলে, কমেণ্ট কৰা আছিলে বহুতে, আৰু মই এতিয়া বৰ্তমান কোনো কমেণ্ট মই পোৱা নাই, পাবলৈ সক্ষম হোৱা নাই। তাৰ বাবে মই দুখিত। আৰু মই যেনেকৈ কমেণ্ট পাইছিলোঁ মই ৰিপ্লাইও দিছিলোঁ তেনেকৈ আগৰ চেনেলটোত। এতিয়া মোৰ কমেণ্টবিলাক সোমোৱা নাইহি মোৰ ইয়াত, কাৰণ মই সেইটো চেনেলত লগইনে হ'ব পৰা নাই। যি কি নহওক, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই ওলাই গৈ আছোঁ উদালগুৰিত কেইটামান চলাৰ ছিষ্টেম ইনষ্টলেশ্যন হ'ব, আৰু কোম্পানী গাড়ী লৈ ওলাইছোঁ। গাড়ীত মাল লোড আছে অলপমান, আৰু মই ড্ৰাইভ কৰি গৈ আছোঁ এনেকৈ। আৰু ডাৱৰীয়া বতৰ আছিলে, সেইকাৰণে প্লাষ্টিক বান্ধি লৈছোঁ, বৰষুণ যাতে পৰি ভিতৰ বস্তু নিভিজে। আৰু আমি উদালগুৰি সোমাই গৈ আছোঁ, আৰু যিটো লোকেশ্যন আছে অলপ ভিতৰুৱা গাঁও অঞ্চল য'ত কাম হ'ব আমাৰ। এতিয়া আমি আহি পাই গ'লোঁ জেগা, আৰু মালখিনি আনলোড কৰি দিলোঁ। আৰু এইটো ইনকিউবেটাৰটো, আৰু মোৰ লগত 2জন আছে ভাইটি। আৰু এইটো ইনকিউবেটাৰটো দেখি আছে, যিটো মই কেবুল কৰি আছোঁ, এইটো 100 কেপাচিটিৰ হয়। ইয়াত 100টা কণী আপুনি দিব পাৰিব। এইটো খুলি দেখুৱাই আছোঁ আপোনাক। ইয়াত কি বস্তু আছে আপোনাক দেখুৱাই আছোঁ এতিয়া। আৰু ইয়াত বেক চাইডে ফেন এখন আছে, বতাহ ইফালে সোমাই যায়, বতাহ লয়, আৰু ইফালে বতাহ ওলাই যায়, গেছটো ওলাই যায়। আৰু এখন পানী ৰখাৰ পাত্ৰ দিছে। ইয়াত আপুনি এইটো লেভেলত পানী ৰাখিব লাগিব। যেতিয়া মানে কণী দিব আপুনি, ইয়াত ইনকিউবেটাৰত কণী ভৰাব, তেতিয়া তাত পানী ৰাখিব লাগিব ফুলকৈ। আৰু 24 ঘণ্টাৰ মূৰে চেক কৰি থাকিব লাগিব তাত পানী আছে নাই, লেভেলটো চাই পেলাই। যদি পানী কমি যায় তাত আপুনি ঢালিব লাগিব, যিটো পানী পাত্ৰ আছে। আৰু তাৰ ওপৰতে আছে ট্ৰে এখন য'ত কণী থোৱা হয়। আৰু এইফালে দিছে ছুইচ কেইটামান দিছে। আৰু যিটো ইনকিউবেটাৰ দেখি আছে আপুনি অট'মেটিক, তাত কোনো হাতেদি কৰিবলগীয়া একো নাই। আৰু এইখন ট্ৰে অট'মেটিক, ইয়াত ছুইচ এটা আছে যিটো মানে ৰটেশ্যন হ'ব কণীকেইটা। তাত এই ছুইচটো দি দিলে সেইটো মটৰ ছুইচ হয়। তাত মটৰ এটা আছে ভিতৰত, এই ট্ৰেখন মানে ৰটেশ্যন কৰিব, মানে কণীখিনি হিলাই থাকিব। তাত যিখিনি কণী দিয়া হ'ব হাতেদি হিলাব দৰকাৰ নাই। আৰু ইয়াত ACDB বক্স এটা লগাই দিয়া হৈছে। ৱেৰিং কমপ্লিট, আমি পাইপ ৱেৰিং কৰি দিছোঁ। এইটো DCDB বক্স হয়। ইয়াত DCDB বক্স লগোৱা হৈছে, য'ত চলাৰৰ পৰা ইনপুট হয়, তাৰ পৰা আউটপুট হ'ব ডিষ্ট্ৰিবিউশ্যন বক্স যিটো। আৰু ইয়াত ছেফটিৰ কাৰণে ফিউজ দিয়া আছে, এটা DC MCB দিয়া আছে, আৰু লগত এটা SPD দিয়া আছে, যিটো চাৰ্জ প্ৰটেকশ্যন ডিভাইচ বুলি কোৱা হয়। DCDB বক্সটোৱে আপোনাৰ ফুল প্ৰটেকশ্যন দি ৰাখে, যিখিনি আপোনাৰ মেচিনাৰী বস্তু থাকিব ভিতৰত, শ্বৰ্ট চাৰ্কিটৰ পৰা বচাই ৰাখিব। ক'ব গ'লে ইয়াত চাৰ্কিট ব্ৰেকাৰো হয়। ইয়াত আপুনি কাৰেণ্ট ছাপ্লাই অফ অনো কৰিব পাৰি। আৰু চলাৰকেইখন এনেকৈ টিঙৰ ওপৰত লগাই দিছোঁ। আৰু যিখন চলাৰ আছে তাৰ লগত আমি এটা LA দিছোঁ, লাইটিং এৰিষ্টৰ এনেকৈ লগাই দিয়া হৈছে। আৰু
বিজুলীৰ পৰা প্ৰটেকশ্যন দিব। যিটো লাইটিং এৰেষ্টৰ আছে ইয়াত, তাত আমি এনেকৈ লাক্স লগাই পেলাই 10 mm স্কুৱেৰৰ ৱেৰ দিছোঁ, গ্ৰীণ ৱেৰ এনেকৈ। আৰু লাইটিং এৰেষ্টৰ লগাব লাগে এনেকৈ চলাৰ পেনেলৰ প্ৰটেকশ্যনৰ কাৰণে। আৰু যিকেইখন চলাৰ পেনেল দেখি আছে 335 ৱাটৰ হয়। আৰু এতিয়া সম্পূৰ্ণ ইনষ্টলেশ্যনৰ কামখিনি কৰা হৈছে ইয়াত। আৰু ইয়াত যিটো ইনকিউবেটৰ ইনষ্টলেশ্যন কৰা হৈছে, ইয়াৰ কাম কেনেকুৱা হ'ব, কেনেধৰণে কাম কৰিব, আৰু যিজনে ইনকিউবেটৰটো লৈছে তেওঁ ছেটিছফাই হয়নে নহয়, সকলোখিনি আপডেট পাই থাকিব। গতিকে আজি বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো, আজি ইমানতে সামৰিছোঁ। ধন্যবাদ।